হাৰিয়ানাৰ ক্ৰীড়া মন্ত্ৰী সন্দীপ সিঙৰ বিৰুদ্ধে এগৰাকী মহিলাক যৌন নিৰ্যাতন আৰু ক্ষোভজনক বিনিয়োগৰ অভিযোগত গোচৰ ৰুজু কৰা হৈছে। ধাৰা 354, 354A, 354B লগতে 342 আৰু IBCৰ 506 ধাৰা অধীনত গোচৰ ৰুজু কৰা হৈছে। লেডি প্ৰশিক্ষকগৰাকীয়ে অভিযোগ কৰিছিল যে কুৰুক্ষেত্ৰৰ পেহুৱাৰ বিজেপি বিধায়ক সন্দীপ সিঙে প্ৰথমে জিমত সাক্ষাৎ হোৱাৰ পাছত ইনষ্টাগ্ৰাম যোগে যোগাযোগ কৰিছিল। প্ৰশিক্ষকে দাবী কৰে যে পিছত মন্ত্ৰীগৰাকীয়ে লগ কৰিবলৈ তেওঁক জোৰ দিছিল। ভুক্তভোগী মহিলাগৰাকীয়ে উল্লেখ কৰে যে তেওঁ মোক ইনষ্টাগ্ৰামত মেছেজ কৰি কয় যে মোৰ ৰাষ্ট্ৰীয় খেলৰ প্ৰমাণ পত্ৰ বাকী আছে আৰু এই সন্দৰ্ভত লগ কৰিব বিচাৰিছে। দুৰ্ভাগ্যজনকভাৱে মোৰ প্ৰমাণ পত্ৰখন মোৰ ফেডাৰেশ্যনে ভুল কৰি ৰাখিছে আৰু মই সংশ্লিষ্ট কৰ্তৃপক্ষৰ ওচৰলৈ লৈ আহিছোঁ। মহিলাগৰাকীয়ে কয় যে অৱশেষত তেওঁ মন্ত্ৰীগৰাকীক লগ কৰিবলৈ সন্মত হৈছিল যদিও কিছু নথি পত্ৰ লৈ তালৈ যোৱাৰ সময়ত সন্দীপ সিঙে যৌন অসৎ আচৰণত লিপ্ত হৈছিল। এই অভিযোগক ভিত্তিহীন বুলি অভিহিত কৰিছে মন্ত্ৰীগৰাকীয়ে। নিউজ ডেস্ক, RR News।